বজাৰত লাগিছে জুই। অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি এটা জোৰলা কৰিছে প্ৰতিজন গ্ৰাহকক। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ জখলা মণ্ডাৰ বজাৰত, য'ত বজাৰ যি মূল্য বৃদ্ধিয়ে কিন্তু ৰাইজক জোৰলা কৰিছে আৰু বজাৰত গ্ৰাহকৰ ভিৰ কিন্তু কমিছে আৰু শাক পাচলিৰ অত্যাধিক মূল্যই কিন্তু চিন্তিত কৰিছে প্ৰতিজন গ্ৰাহক। মই দেখুৱাম বজাৰৰ পৰিৱেশ এই মুহূৰ্তত। এই জখলা মণ্ডাৰ বজাৰ বিভিন্ন শাক পাচলিয়ে এখন বৃহৎ বজাৰ আৰু এই বজাৰত সকলো শাক পাচলিয়ে উভৈনদী, কিন্তু বজাৰৰ শাক পাচলিৰ মূল্য বৃদ্ধি যাৰ ফলত গ্ৰাহকৰ সংখ্যা কমিছে। এজন গ্ৰাহক বিক্ৰেতা আছে, কেনেকুৱা পাচলিৰ মূল্য এবাৰ বেগেনা পাইকাৰী পাইকাৰী 30, এইটো 40, 50, পটল 30, ভোল 30, ফুল 80 টকা, আদা পোৱা 20 টকা বেচোঁ, নৰু 70 টকা, এইবিলাক বেলেগ এইবিলাক 20 টকা বেচোঁ, অলপ 30 টকা বেচোঁ, এইটো লাও লৈ কথা কমিছে আজি কম মানুহ কম আহে। তো নিশ্চয়কৈ জখলা মণ্ডাৰ বজাৰ এখন বৃহৎ বজাৰ, কলিয়াবৰ এখন বৃহৎ বজাৰ। এই বজাৰত কিন্তু গ্ৰাহকৰ সংখ্যা হ্ৰাস পাইছে, কিয়নো শাক পাচলিৰ অত্যাধিক মূল্যৰ বাবে বজাৰলৈ গ্ৰাহক কমকৈ আহিছে আৰু যি শাক পাচলিৰ অত্যাধিক মূল্য এই মূল্যই কিন্তু জোৰলা কৰিছে। আমি আৰু এজন বিক্ৰেতা আছে, তেওঁৰ পৰা জানিম নহৰুৰ কেজি কেনেকৈ চলি আছে। কেজি 280 টকা বেচি আছোঁ, 260 বেচি আছোঁ। আদা আপোনাৰ এইটো 160, এইটো 120, জলকীয়া 45 কেজি, 140, অঁ কমিছে, মালৰ দাম বেছি হৈছে, অঁ মোটামুটি চলি আছে। বজাৰত গ্ৰাহকৰ সংখ্যা হ্ৰাস হৈছে কিয়নো অত্যাধিক শাক পাচলিৰ মূল্য আৰু যি ৰাজ্যৰ যোগান বিভাগৰ ব্যৰ্থতাৰ বাবেই এনেদৰে অনিয়ন্ত্ৰিতভাৱে খাদ্য সামগ্ৰীকে ধৰি শাক পাচলিৰ দাম বৃদ্ধি হৈছে। আৰু ইয়াত যিহেতু গ্ৰাহক আছে, গ্ৰাহকৰ কাষলৈ আমি যাম, তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, আপোনাৰ কাষলৈ আহিছোঁ, বজাৰলৈ আজি আপুনি আহিছে, শাক পাচলি বা অন্যান্য সামগ্ৰীৰ মূল্য কেনেকুৱা পাইছে? অতি চৰা হৈ গৈছে দাম, আপোনাৰ পিঁয়াজৰ দাম বাঢ়িছে, আলুৰ দাম বাঢ়িছে, আপোনাৰ নহৰুটো একেবাৰে জুই মাৰিছে, এতিয়া 400 টকা কেজি হৈছে নহৰু। ইয়াত আপোনাৰ কেঁচা চব্জিৰো দামটো সেইধৰণে বাঢ়ি গৈছে। আপোনাৰ যিকোনো বস্তু কিনিবলৈ হ'লে সৰ্বসাধাৰণ লোকৰ ভীষণ এটা সমস্যাত পৰিছে। এতিয়া চৰকাৰে এই নিয়ন্ত্ৰণ বজাৰ দৰটো নিয়ন্ত্ৰণ কৰিব পৰা নাই, যিটো কাৰণে এতিয়া সৰ্বসাধাৰণৰ হাৰাশাস্তি এটা হৈ আছে। এজন দিন হাজিৰা কৰা মানুহে বজাৰ কৰিব পাৰিবনে? দিন হাজিৰা কৰা মানুহখিনিৰ কাৰণে অতিকৈ জটিল সমস্যা হৈছে। তেওঁলোকে এতিয়া সেই কচু ঢেকীয়া আৰু ভাতৰ বাহিৰে অন্য খোৱাটো এতিয়া সমস্যা হৈ পৰিছে। চৰকাৰৰ যোগান বিভাগ হওক, চৰকাৰৰ বিশেষ বিভাগবিলাক হওক, সেইসকলৰ মুৰব্বীসকলে আলোচনা কৰি যাতে বজাৰটো নিয়ন্ত্ৰণ কৰিব পাৰে, মূল্য হ্ৰাস কৰাব পাৰে, আমদানি কৰি হওক বেলেগ জেগাৰ পৰা বা থলুৱাভাৱে প্ৰডাকশ্যন কৰি হ'লেও এই দামটো নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে সৰ্বসাধাৰণ মানুহৰ অকণমান অসুবিধা হ'বই। নিশ্চয়কৈ যি মূল্যবৃদ্ধি যদি যোগান বিভাগে নিয়ন্ত্ৰণ কৰিব নোৱাৰে, চৰকাৰৰ সংশ্লিষ্ট বিভাগে যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে, তেন্তে কিন্তু সৰ্বসাধাৰণ ৰাইজ জোৰলা হ'ব। আৰু দিনক দিনে যিহেতু শাক পাচলিৰ মূল্য বৃদ্ধি পাইছে আৰু যাৰ বাবে এতিয়া ভীষণ সমস্যাত পৰিছে প্ৰতিটো পৰিয়াল, কিয়নো দিন হাজিৰা কৰা মানুহে শাক পাচলি ক্ৰয় কৰিব নোৱাৰে, কাৰণ প্ৰতিবিধ শাক পাচলিৰ দাম 60 টকাৰ ওপৰত, কোনোবাটো 100 টকাৰ ওপৰত, কোনোবাটো 300 টকাৰ ওপৰত পাইছেগৈ, যাৰ ফলত এক জোৰোলা অৱস্থা হৈছে গ্ৰাহকৰ আৰু বজাৰত গ্ৰাহকৰ সংখ্যা কিন্তু কম হোৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।